বিৰতিৰ পিছতে পুনপটীয়াকৈ লৈ গৈছো হাজোলৈ, য'ত বৰ্তমান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভাষণ প্ৰদান কৰিছে। প্ৰখৰ ৰোধ নহওক কিয়, আপোনালোকে শতকৰা 100% লোকে ভোটদান কেন্দ্ৰত গৈ আপোনালোকে ভোটাধিকাৰ সাব্যস্ত কৰিব লাগিব। তেতিয়াই আমি ভবাৰ দৰে কুইন ওজা ডাঙৰীয়ানীক গুৱাহাটী লোকসভা সমষ্টিৰ পৰা বিপুল ভোটৰ ব্যৱধানত জয়যুক্ত কৰাই দিল্লীলৈ পঠিয়াব পাৰিম। এই অঞ্চলৰ ৰাইজে, মই ভাবোঁ, সুমন হৰিপ্ৰিয়া ডাঙৰীয়াৱনীৰ কাৰ্যকালত অত্যন্ত আনন্দিত হৈছে, কাৰণ এগৰাকী বিধায়িকাই দিনে নিশাই ৰাইজৰ স্বাৰ্থত পৰিশ্ৰম কৰে আৰু মোকো যথেষ্ট সকলো সময়তে আমনি কৰি থাকে, এইটো লাগে এইটো লাগে হাজো সমষ্টিত। এতিয়া কৈছে যে হাজোৰ দুখন পঞ্চায়ত আছে, দুই নং হাজো গাঁও পঞ্চায়ত আৰু হাতডলা, তাৰপাছত শ্বহীদ সত্যনাথ গাঁও পঞ্চায়ত বাক্তা, এই অঞ্চলত বোলে বহুত প্ৰচুৰ পৰিমাণে মাছ উৎপাদন হয়, মানে গতিকে ফিছ প্ৰচেছিং এটা ইউনিট বিচাৰি আছে। মই ক'লোঁ ঠিক আছে, মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হ'বলৈ দিয়ক, এই বিষয়টোক লৈ মই তেখেতৰ সৈতে আলোচনাত মিলিত হ'ম আৰু নিশ্চিতভাৱে মৎস্য উৎপাদনৰ ক্ষেত্ৰত যাতে অসমে ভাৰতবৰ্ষৰ বুকুত এটা উল্লেখযোগ্য স্থান ল'ব পাৰে ইয়াৰ প্ৰতি লক্ষ্য ৰাখি এইবিলাক কাম আমি নিশ্চিতভাৱে কৰিম। আৰু দিলীপ শইকীয়া ডাঙৰীয়াই মোক জনালে যে কমলপুৰৰ পৰা মৰুৱালৈকে এই পথছোৱা কংগ্ৰেছৰ 15 বছৰীয়া কাৰ্যকালতো কোনোদিনে গুৰুত্ব দিয়া নাছিল, কিন্তু এইবাৰ 25 কোটি টকা এই পথছোৱা পকীকৰণ কৰাৰ নিমিত্তে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা অনুমোদন জনোৱা হৈছে। আৰু 3খন দলং হাজো সমষ্টিত হৈছে, বহু ভিতৰুৱা ৰাস্তা পদূলি পকীকৰণ কৰা হৈছে, এই হৈছে পৰিৱৰ্তন। আৰু এই কামবিলাক কৰোঁতে কিন্তু টকা পইচা লেনা দানা হোৱা নাই দেই, হৈছে নেকি এই হৈছে স্বচ্ছ আৰু নিকা প্ৰশাসন ব্যৱস্থা মোদী ডাঙৰীয়াই। মোদী ডাঙৰীয়াই যি প্ৰতিশ্ৰুতিৰে তেখেতে আত্মপ্ৰকাশ কৰিছিল প্ৰধানমন্ত্ৰী হিচাপে 2014 চনত, সেই প্ৰতিশ্ৰুতি আজি আখৰে আখৰে পালন কৰিছে আৰু সেইবাবেই ভাৰতবৰ্ষৰ জনগণে তেখেতক অগাধ ভাল পায় আৰু গভীৰ বিশ্বাস কৰে, আৰু সেই বিশ্বাসেৰে চৌদিশে এই শ্লোগানটো এতিয়া মানুহৰ মুখে মুখে, কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈকে, অৰুণাচল প্ৰদেশৰ পৰা গুজৰাটলৈকে, প্ৰতিখন ৰাজ্যত, প্ৰতিখন কেন্দ্ৰীয় শাসিত অঞ্চলত মানুহৰ ঘৰে ঘৰে মুখে মুখে সকলোৱে বিচাৰিছে মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হওক। আৰু তেখেত প্ৰধানমন্ত্ৰী হ'লে আটাইতকৈ ডাঙৰ কামটো এইটোৱেই যে তেখেতে 5 বছৰৰ ভিতৰত কংগ্ৰেছৰ দীৰ্ঘদিনীয়া কাৰ্যকালত ধৰ্মৰ নামত, ভাষাৰ নামত বহুত গোষ্ঠীগত সংঘৰ্ষ তেখেতসকলে সৃষ্টি কৰিলে। এনেধৰণে ষড়যন্ত্ৰ কৰি কৰি ডিভাইড এণ্ড ৰুল, অৰ্থাৎ কংগ্ৰেছৰ নীতি হৈছে বিভাজন। কংগ্ৰেছৰ কাৰ্যকালত কোনোদিনেই জনতাই শান্তিৰে থাকিব পৰা নাছিল, অসমৰ বুকুতো কিমান গোষ্ঠীগত সংঘৰ্ষ হৈছে, কিমান নিৰীহ লোকে অকালতে মৃত্যু সাবটি ল'ব লগা হৈছে, সেই নাৰকীয় দৃশ্যৰ কথা অসমৰ ৰাইজৰ, ভাৰতবৰ্ষৰ ৰাইজৰ মনত আছে। সেইকাৰণে সকলোৱে কংগ্ৰেছক প্ৰত্যাখ্যান কৰি মূল্যবোধৰ আধাৰত নতুন ভাৰত নিৰ্মাণ প্ৰক্ৰিয়াত চবকা সাথ চবকা বিকাশ নীতিৰে সকলোকে আঁকোৱালি লৈ যিখন মহান ৰাষ্ট্ৰ নিৰ্মাণ প্ৰক্ৰিয়াত মোদী ডাঙৰীয়াই নেতৃত্ব বহন কৰিছে, তাৰ বাবে আজি ভাৰত ৰাষ্ট্ৰৰ জনগণ অত্যন্ত আনন্দিত, সুৰক্ষিত আৰু সকলোৱে একেমুখে আকৌ এবাৰ। গতিকে পৰম শ্ৰদ্ধা ৰাইজ, মই দীঘলীয়া বক্তব্য নাৰাখোঁ, ইয়াৰ পাছত মোৰ শিৱসাগৰলৈ যাব লাগিব। মই কেৱল এটি অনুৰোধ জনাওঁ, আমাৰ ৰাজ্য চৰকাৰখনৰ বয়স কেৱল 2 বছৰ 11 মাহ হৈছে আৰু যিমানবিলাক আঁচনি আপোনালোকে দেখিছে, শ্বহীদ কুশল কোঁৱৰ আগবাৰছোঁ এক খবৰলৈ, মাজত এক ব্ৰেকিং নিউজ আহি পৰিছে। গুৱাহাটীৰ খাৰখুলীত কিশোৰীৰ মৃত্যুৰ ৰহস্য ভেদ, 3 সমনীয়াৰ খেলিবলৈ গৈ পানীত বুৰ গৈছিল কিশোৰীগৰাকী, ভয়তে 3 কিশোৰীয়ে লুকুৱাই ৰাখিছিল সমগ্ৰ ঘটনা, অৱশেষত আৰক্ষীৰ আগত স্বীকাৰ কৰিলে 3 কিশোৰে। বৃহস্পতিবাৰে উদ্ধাৰ কৰা হৈছিল কিশোৰীগৰাকীৰ মৃতদেহ আৰু ব্ৰহ্মপুত্ৰত পলিৰ সমাধি ঘটিছিল কিশোৰীগৰাকীৰ। ঘটনাস্থলীৰ সমীপতে উদ্ধাৰ কৰা হৈছিল ড্ৰাগছ আৰু যুৱকৰ কাপোৰ। নদী আৰক্ষীয়ে উদ্ধাৰ কৰিছিল 11 বছৰীয়া কিশোৰীগৰাকীৰ মৃতদেহ আৰু 16 এপ্ৰিলৰ পৰা সন্ধানহীন হৈ আছিল কিশোৰীগৰাকী। আৰু ইতিমধ্যে এই ৰহস্যভেদ হৈছে গুৱাহাটীৰ খাৰকুলী কিশোৰীগৰাকীৰ মৃত্যুৰ ৰহস্যভেদ হৈছে, 3 সমনীয়াৰ সৈতে খেলিবলৈ গৈ পানীত বুৰ গৈছিল কিশোৰীগৰাকী আৰু ভয়তে 3গৰাকী কিশোৰে লুকুৱাই ৰাখিছিল সমগ্ৰ ঘটনা, অৱশেষত আৰক্ষীৰ আগত স্বীকাৰ কৰিছে 3 কিশোৰে। বৃহস্পতিবাৰে উদ্ধাৰ কৰা হৈছিল কিশোৰীগৰাকীৰ মৃতদেহ, ব্ৰহ্মপুত্ৰত পলিল সমাধি ঘটিছিল কিশোৰীগৰাকীৰ। ঘটনাস্থলীৰ সমীপতে উদ্ধাৰ কৰা হৈছে ড্ৰাগছ আৰু যুৱকৰ কাপোৰ।